এই যুগৰ ছাত্ৰ ছাত্ৰী আপোনাসকল, আমি হলো ৰেডিঅ'ৰ দিনৰ ছাত্ৰ ছাত্ৰী, গতিকে আমি কবাত নাই কবাত সংস্থাপন পাইছো। কোনোবাই চাকৰি পাইছে, কোনোবাই কিবা পাইছে, কোনোবাই মোৰ দৰে এম এল এ হৈছে, আমাতকে চকাবিলাকে ডাক্তৰ ইঞ্জিনিয়াৰ হৈছে, আমাৰ দৰে এনেকুৱা হেৰি মানুহবিলাক আমি কোৱাত এম এল এ হৈছো, মিনিষ্টাৰ হৈছো। তো আমি হলো ৰেডিঅ'ৰ যুগৰ মানুহ, আমাৰ কাৰণে সুবিধা আছে, অপচন আছে, আপোনালোকৰ অপচন নাই। কিন্তু মনত ৰাখিব ছাত্ৰ ছাত্ৰীসকল, আজিৰ দিনত অপচন নাই, একচেপ্ট আপোনালোকে যদি প্ৰতিযোগিতাত ভালকৈ প্ৰতিযোগী হিচাপে নিজকে সক্ষম কৰি তুলিব নোৱাৰিব। আমি পঢ়া সময়ত যোনে এম এ পাছ কৰে, গাঁৱৰ মানুহ আহি পেলাই কয় বাবু তুমি এম এ এম এ পাছ এম এ পৰীক্ষা দিলা বোলে, বোলো আহা আমাৰ কলেজখনত কাম কৰা, এনেকৈ কয়। বোলে মোৰ ৰিজাল্টেই দিয়া নাই, বাদ দিয়া ৰিজাল্ট, আহা কাম কৰা, তেনেকৈ প্ৰফেচাৰ চাকৰি পায়। কথাটো কৈছোঁ, আজি প্ৰফেচাৰ চাকৰি পাবলৈ হ'লে নেট লাগিব, শ্লেট লাগিব, পি এইচ ডি লাগিব, তাৰপিছত পেপাৰ লাগিব, কিমানখন পেপাৰ তেওঁ মানে ইতিমধ্যে পাব্লিছ হৈছে, ক্লাছ ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্টটো লাগিবই। গতিকে কিমান কঠিন হৈ গ'ল এই যুগটো আপোনালোকে ভাবচোন। সেই বি এ জগন্নাথ বৰুৱাৰ পৰা আজিৰ এই ফৰ্মেল এডুকেশ্যনলৈকে আমাৰ কিমানখিনি আমি আগবাঢ়ি গ'লো, কিমানখিনি আমাৰ পৰিৱৰ্তন আজিৰ দিনটোত আহিছে। গতিকে এই পৰিৱৰ্তনশীল এই পৃথিৱীখনত আপোনাসকল সকলোৱে, ছাত্ৰ ছাত্ৰীসকলে খুব ভালকৈ আপোনাসকলে পঢ়া শুনা কৰিব লাগিব, খুব ভালকৈ আপোনালোকে নিজকে এজন হিউমেন ৰিচোৰ্চ হিচাপে গঢ়ি তোলাৰ চেষ্টা কৰিব লাগিব। গতিকে আজিৰ দিনটোত এই দুশ পোষ্ট, আই এ এছৰ দুশ পোষ্ট, এই দুশ পোষ্টটো কমপ্লিট কৰাটো সম্ভৱ নহয় আজিৰ দিনটোত। সেইকাৰণে আপোনালোকে নিজক এজন হিউমেন ৰিচোৰ্চ হিচাপে ডেভেলপ কৰিব লাগে। আজি এই মাইকটো যোনে উলিয়াইছিল, এই মাইকটো যোনে উলিয়াইছিল তেওঁ হিউমেন ৰিচোৰ্চ এই মানুহজন, এই লাইটটো যোনে উলিয়াইছে হিউমেন ৰিচোৰ্চ এই লাইট যে জ্বলি আছে। গতিকে আমি তেনেকৈ হ'ব পাৰোঁ নে নাই? আৰু আজিৰ যুগটো মই ছাত্ৰ ছাত্ৰীসকলক কওঁ যে আজিৰ যুগটো হ'ল কি, আজিৰ যুগটো হ'ল ইণ্টাৰনেটৰ যুগ। আমি যেতিয়া আমি তোমালোকৰ নিচিনা ক্লাছ নাইনত পঢ়ি আছিলোঁ, তেতিয়া আমাৰ গাঁৱত যেতিয়া ৰেডিঅ'ত আমি ভূপেন হাজৰিকাৰ গান শুনো, আমি আচৰিত মানি গৈছোঁ, বাপৰে বাপ কি ডাঙৰ কথা, ভূপেন হাজৰিকাই আমাৰ চানমাৰিত গান গাইছে। আৰু তাৰ পৰা আমি আমাৰ ডাঙুৱাপাৰা গাঁৱত নলবাৰীৰ আমি গান শুনিছোঁ, বাপৰে বাপ কিমান ডাঙৰ কথা, আমাৰ কাৰণে আচৰিত। তাৰপিছত বিজ্ঞানে ক'লে যে এইটো ডাঙৰ কথা নহয়। বিজ্ঞানে তাৰপিছত কি আনিলে যে ভূপেন হাজৰিকাই গানো গাই থাকিব আৰু ঘৰত বহি দেখাও পাই থাকিব, টি ভি আহিল। আমি ভাবিলোঁ বাপৰে এইটোও বৰ ডাঙৰ কথা আহিল দেই, আমি ভাবিলোঁ এইটো। তো টি ভিৰ পিছত ক'লে নাই নাই এইবিলাক একো ডাঙৰ কথা নাই। তাৰপিছত ইণ্টাৰনেট আহিল। তো ইণ্টাৰনেট অহাৰ লগে লগে কি হ'ল যে ধৰক আজি আপোনালোকে ধৰক ফিজিক্সৰ কিতাপ এখন এটা থিয়ৰী যেনে থমছনৰ ই বাই এন, তাতে ইলেক্ট্ৰনৰ যিটো মানে ৱেইট মাছ, যিটো ভৰ, সেইটো থমছনে যিমান মাইক্ৰস্কোপি কৰিছে তাতকৈ বেছি মাইক্ৰস্কোপিকত মানে বৰে এটা সূত্ৰ ডেভেলপ কৰিছে। যে বৰৰ সূত্ৰটো পঢ়িব লাগিলে আপুনি আমাৰ জেনেৰেল ফিজিক্সৰ কিতাপত নাপাব। তো হাৰ্ভে হোৱাইট নামৰ এজন ডাঙৰ ফিজিক্সৰ লিখক আছে, না ৰাইটাৰ আছে ফিজিক্সৰ কিতাপত। তো তেওঁৰ এখন কিতাপ আছে থিয়ৰী অফ ফিজিক্স, তাত তাত এই বৰৰ সূত্ৰটো ধুনীয়াকৈ দিয়া আছে। তো আপুনি বৰৰ সূত্ৰটো পঢ়িব লাগিলে আপুনি ঘৰত বহিয়ে গাঁৱৰ পৰা আপুনি ইণ্টাৰনেটত অক্সফৰ্ড লাইব্ৰেৰী গ'ল, অক্সফৰ্ড লাইব্ৰেৰীৰ পৰা ফিজিক্স গ'ল, ফিজিক্স ছেকশ্যনত গ'ল, ফিজিক্স ছেকশ্যনত গৈ থিয়ৰী অফ ফিজিক্স হাৰ্ভে হোৱাইট দিলে, কিতাপখন ওলাল হাৰ্ভে হোৱাইটৰ, তাতে আপুনি দিলে যে বোৰ্চ থিয়ৰী, গতিকে বৰৰ সূত্ৰটো ঘৰত বহি কেম্ব্ৰিজত মানে লাইব্ৰেৰীত আপুনি পঢ়িব পৰা হ'ল, তাৰমানে আৰু ওপৰত আহিল। তাৰপিছত ক'লে বোলে আমি আমি ভাবিলোঁ বৰ ডাঙৰ কথা হ'ল, ইমান ডেভেলপ হৈ গ'ল এতিয়া। তাৰপিছত ক'লে বোলে নাই নাই এইবিলাক কোনো ডেভেলপমেণ্টেই নহয়। বোলে কি হ'ল, বোলে এতিয়া আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আহিল এতিয়া আকৌ। তো আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ কি, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এইটো যে এতিয়া চব কথা পৃথিৱীত আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ জৰিয়তে চলিছে। আজি উদ্যোগ জগতটো 4.0 আজিৰ দিনটোত, মানে আজি যদি আপুনি ইয়াতে এটা ইণ্ডাষ্ট্ৰী কৰে, আমেৰিকাত আপুনি যদি আমেৰিকাৰ মানুহ এটা ইয়াত ইণ্ডাষ্ট্ৰী কৰে, তেওঁ আমেৰিকাৰ পৰা এই ইণ্ডাষ্ট্ৰীটো ইয়াত চলাব পাৰে। কিয়, 10,000 মানুহে যিটো ইণ্ডাষ্ট্ৰীত কাম কৰিব, সেই 10,000 মানুহৰ ঠাইত 5টা কম্পিউটাৰ, পাঁচটা ৰবট প্ৰগ্ৰেমিং কৰি পেলাই ইণ্ডাষ্ট্ৰীটো দি দিব, সেই ৰবটে কাম কৰি যাব।